Good morning everyone. আজি আপোনালোকক পুনৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো। মানে আজিৰ ভিডিঅটো স্পেশাল। আজিৰ ভিডিঅটো বস্তু এটা আনিছো তাৰ কাৰণে মানে আজিৰ ভিডিঅটো এই যে বহুত স্পেশাল। আপোনালোকে থাম্বনেল চাই গম পাইছে এইটো হৈছে আকলিমাৰ নতুন অৰ্ডাৰৰ বস্তু। অৰ্ডাৰ কি কৰিছে আনবক্সিং কৰিব। মই ভিডিঅটো কৰি আছো, বেয়া নাপাব আপোনালোকৰ গাঁৱলীয়া ল'ৰা, আপোনালোকৰ নিজৰ ল'ৰা, গতিকে এনেকে স্পটিং এনেকে পিন্ধিয়ে মানে ভিডিঅ' কৰিবলগীয়া হৈছে, তো বেয়া নাপাব। আৰু মই আধা আনবক্সিং কৰিব মানে অনলাইনৰ পৰা বস্তু আনিলে নহয়, মই একদম চাব নোৱাৰাকে একদম ৰবই নোৱাৰো, তাৰ কাৰণে মানে আনবক্সিং অলৰেডি কৰিছে। এতিয়া আপোনালোকক দেখুৱাবৰ কাৰণেহে এটা আকৌ পেক কৰা হৈছে, আকৌ আনবক্সিং কৰি আছো। আকৌ বেয়াকে কমেন্ট নকৰিব, মানে জাস্ট মানে আমি কিবা এটা কৰিলেই ব্লগ বনাই দিওঁ, কিবা এটা কৰিলেই ব্লগ বনাও, তো ইয়া আমাৰ ফেমিলি ব্লগ। আৰু আপোনালোকে সাপোৰ্ট কৰিছে, তেওঁলোকক বহুত বহুত ধন্যবাদ। আৰু আপোনালোকে সদায় আমাক এনেধৰণে সাপোৰ্ট কৰিব। ওপৰত পেজৰ লিংক দিয়া আছে, আপুনি যদি ইউটিউবত চাই আছে ইউটিউব চেনেল সাবস্ক্ৰাইব কৰিব, পেজত চাই থাকিলে পেজটো ফলো কৰিব। আৰু আপোনালোকৰ কেনেকুৱা লাগে কমেন্ট কৰি জনাব। আহক, আৰু মোৰ ইনষ্টাগ্ৰাম আইডিটো ফলো। আচ্ছা, আকলিমাৰ ইনষ্টাগ্ৰাম আইডি আছে, ওপৰত লিংক দিয়া আছে, মোৰো দিয়া আছে, মোৰ এটা আকলিমাৰ এটা, দুয়োটা দিয়া আছে। ওপৰত ক্লিক কৰক আৰু দুয়োজনকে ফলো কৰক। আমাৰ দুয়োজনে ৰিল বনাই থাকো, আপোনালোকে আমাৰ লগত সদায় থাকিব। আৰু আকলিমা ডান্স কৰি ভাল পায়। আকলিমাই কিন্তু আকলিমাৰ ইনষ্টাগ্ৰাম আইডিত কিন্তু ডান্সৰ ভিডিঅ' আপলোড কৰি থাকে, তো সাপোৰ্ট কৰিবলৈ নাপাহৰিব। আইডি ওপৰত দিয়া আছে, কমেন্ট বক্সতো দিয়া আছে দুয়োজনৰ আইডি। আহক আজি আনবক্সিং আৰম্ভ কৰো। আপোনালোকৰ গাঁৱলীয়া ল'ৰা, ইয়াতে আছে পানীৰ জগ, ইয়াত আছে আচাৰৰ বয়াম, আৰু ইয়াত আছে মোবাইল ফোন, আৰু ইয়াত আছে আনবক্সিঙৰ মেইন বস্তু। মোবাইল এনেকে দলিয়াই নেকি? এনেকে দলিয়াই? আচ্ছা ঠিক আছে, আনবক্সিং কৰাচোন। আনবক্সিং ষ্টাৰ্ট হৈ আছে। আনবক্সিং ইয়েছ। ইয়াতে কৰাচোন, ইয়াত হ'লে ভাল হ'ব। আনবক্সিং ষ্টাৰ্ট হৈছে আকলিমা। খুলি দেখুৱাব লাগিব কিন্তু দৰ্শকক। 5 লিটাৰ, এইটো আছে 2 লিটাৰ। আৰু কিমান টকাত আনিছো আপোনালোকক জনাই আছো, কোনটো কোম্পানীৰ মাল এইটো জনাই আছো। এইটো ইয়াত লগাব লাগিব 5 লিটাৰ। আচ্ছা, এইটো কি মানে কোৱাচোন। আৰু এইটো হৈছে কি কয়, পিজিয়ন স্পেশাল কুকাৰ। কেইটা আছে ইয়াত? 3টা। কিমান টকা পৰিছে সেইটো লাষ্টত কৈ আছো আপোনালোকক, চাই থাকক। আৰু এটা কথা কমেন্ট কৰি জনাব। মই আপোনালোকক প্ৰথমতে দেখুৱাই লওক কেনেকুৱা কুকাৰ, প্ৰেছাৰ কুকাৰ কেনেকুৱা হয়। বহুতে আচলতে অনলাইনৰ পৰা কুকাৰ কিনিলে ভয় কৰে। আৰু তো এইটো ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰা হৈছে, আৰু আপোনালোকে ৰিটাৰ্ণৰ অপচন আছে, কিন্তু ঘূৰাই দিব পাৰি, ৰিটাৰ্ণ কৰিব পাৰি যদি বেয়া লাগে। আৰু আপোনালোকে 3টা, এইটো সৰু, এইটো কিমান লিটাৰৰ? 2 লিটাৰ, এইটো 3 লিটাৰ, আৰু এইটো 5 লিটাৰ। এইটো চাওক, স্পেশাল প্ৰেছাৰ কুকাৰ। স্পেশাল প্ৰেছাৰ কুকাৰ। এই পিজিয়নৰ স্পেশাল প্ৰেছাৰ কুকাৰটো ভাল হয় নে বেয়া হয়? এনে দোকানী এজনে কৈছে মোক এইটো বোলে। আৰু দোকানী কথা বাদ দিয়া, দোকানী কেৱল তো আপোনালোকে যদি কোনোবাই যদি পিজিয়নৰ স্পেশাল প্ৰেছাৰ কুকাৰ ইউজ কৰি আছে, কেনেকুৱা ছাৰ্ভিচটো কেনেকুৱা হয় কমেন্ট বক্সত কমেন্ট কৰি জনাবলৈ নাপাহৰিব, ঠিক আছে। আৰু এইটো চাওক পিছফালে কেনেকুৱা আছে, আৰু কেনেকুৱা হয় এইটো নিশ্চয় জনাব। কিন্তু আৰু আপোনালোকে যদি ইউজ কৰি ভাল পাই আছে তেনেহলে কমেন্ট বক্সত কমেন্ট কৰি জনাব, ঠিক আছে। আৰু মোক কিন্তু ভয় দেখুৱাইছে এইটো ব্ৰাষ্ট হৈ যাব। ব্ৰাষ্ট হৈ গ'লে কি এইবিলাক বিক্ৰী কৰিব নেকি? সঁচা মই ভয় খাই গৈছিলো। আৰু এইটো চাওক, চবকেইটা দেখাই দিওঁ। আৰু মোৰ বিশেষকৈ সৰুটো একদম বহুত ভাল লাগিছে, 2 লিটাৰটো যে। খোলা দালি চালি বনালে একদম ভাল লাগিব। এইটো দালি বনাবা। আৰু এইটোৰ হেৰিটো ক'ত ওপৰৰ ঢাকন ক'ত? এই ঢাকন এটাই 3 লিটাৰৰ যোনটো 2 লিটাৰ। মানে 3 লিটাৰৰ ঢাকন ইয়াতে ইউজ হয় ন? এই দুটাৰ এটাই ঢাকন। এইটোৰ ঢাকন হৈছে এই দুটাৰ। আচ্ছা, লাষ্টত মই আপোনালোকক কৈ আছো, আকলিমাৰ নতুন এটা পচন্দৰ বস্তু আছিলে, আনিলে 3টা কিমান টকা পৰিছে কোৱা? 3টা 2399 টকা। 2399 টকা। আচলতে অফাৰত লৈছে, নহলে কিমান টকা পৰিব? 3200 টকা পৰিব। এইটো মানে অফাৰত লৈছে। কি কয় সাল এন্ড হোৱে না, মানে বছৰ শেষ হোৱাৰ পাছত এইটো ডিসকাউন্ট হৈ থাকে। ধৰক 28 ডিসেম্বৰৰ লাষ্টত মানে ডিসকাউন্ট থাকে। তো
তো সেই অফাৰতহে আকলিমা বস্তু লয় মানে চান্সত ডান্স মাৰে চান্স পালে ডান্স মাৰে গম পাইছেনে কথাটো আৰু অফাৰ দিছিলে এতিয়া মই গম পোৱা নাছিলো অফাৰ আছে ৱাও ৱাও দি চাও সেইফালে দেখাই দিয়া সেইফালে চাও এইটো চাওক তলত কি দিয়া আছে এইটো চাওক এইটো চাওক আৰু এইটো এনোডিজৰ হয় এনোডিজ এলুমিনিয়াম নহয় এইটো কি এইটো এনোডিজ এলুমিনিয়াম নহয় ন আচ্ছা ঠিক আছে এনোডিজ নে কিবা এটা নাম এতিয়া ঢাকন লগাই দেখুৱাব আৰু চাওক এইফালে IS দিয়া আছে এইটো কি কয় এইটো IS দিয়া আছে ISI এইটো ISI হেলমেটটো সবেই ইউজ কৰিব লাগে নহলে আকৌ ধৰে পুলিচে তেনেকৈ এইটো পিজিয়নৰ এইটো চাওক এইটো ঢাকন লগাই দিছে এইটো 2 লিটাৰৰ হৈ গ'ল আৰু সেম এটা ঢাকন নাই হেতুটো লাগি যায় ন মানে এটা দুটা ইউজ হয় কাৰণে এটাই দিছে আৰু ইয়াত হৈছে 5 লিটাৰ এইটো এক্সট্ৰা সেইটো এক্সট্ৰা ঠিক আছে কিন্তু এতিয়া ভয় লাগি আছে এইটো কি কয় ব্ৰাষ্ট হৈ যায় যদি মইতো হে আজিকালি ব্ৰাষ্ট হলে জানো এইবিলাক বিক্ৰী কৰিব আপোনালোকে নিশ্চয় কমেন্ট কৰি জনাব আৰু আপোনালোকে কমেন্ট কৰি জনাব যদি কোনোবাই এই প্ৰেছাৰ কুকাৰ ইউজ কৰি আছে